হেল্ল' ফ্ৰেণ্ডছ, ডিফেন্স জিকিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আলোচনা কৰিবলৈ লৈছোঁ RRB গ্ৰুপ ডি এক্সামত আহিবলগীয়া ৰেলৱেৰ ৰিলেটেড কুৱেশ্যন। 20টা কুৱেশ্যন লৈ আহিছোঁ বন্ধুসকল আজি। ইয়াৰ আগতে মই 2টা পাৰ্ট আপলোড কৰিছোঁ, 20টা, 20টা, 30, 40টা কুৱেশ্যন আপলোড কৰিছোঁ আৰু আজি 20টা। মুঠতে ৰেলৱে ৰিলেটেড কুৱেশ্যন 100টা মই আলোচনা কৰিম। তাৰে ভিতৰত বন্ধুসকল, ৰেলৱে এক্সামত 2টাৰ পৰা 3টা কুৱেশ্যন আপোনালোকে 100% দেখিবলৈ পাব। ৰেলৱে এক্সামৰ বাবে ৰেলৱে ৰিলেটেড কুৱেশ্যনবোৰ বহুত ইম্পৰ্টেণ্ট হয়। তেতিয়াহ'লে বন্ধুসকল, দেৰি নকৰি আৰম্ভ কৰিছোঁ বন্ধুসকল। তাৰ আগতে কৈ থওঁ, আপুনি যদি মোৰ চেনেলটো নতুন চাই আছে, এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে আগলৈকে এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ এতিয়াই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো বজাই দিয়ক। তেতিয়াহ'লে মই দিয়া যিকোনো ভিডিঅ' লগে লগে পাই যাব আৰু চাব পাৰিব। বন্ধুসকল, ভিডিঅ'টো চাই কেনে লাগে শেষত কমেণ্ট কৰি জনাব আৰু ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব। তেতিয়াহ'লে আৰম্ভ কৰিছোঁ। আজিৰ প্ৰথম প্ৰশ্নটো দি আছে, তলৰ কণখন বিদেশী ৰাষ্ট্ৰলৈ ৰেল লাইন সম্প্ৰসাৰণ কৰাৰ বাবে পূৰ্বোত্তৰ ৰেলৱেৰ অধীনত নিৰ্মাণ কাৰ্য চলি আছে। চাৰিটা অপশ্যন দি আছে, চীন, ম্যানমাৰ, ভিয়েটনাম আৰু বাংলাদেশ। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, চীন। নেক্সট কুৱেশ্যনটো দি আছে, ভাৰতীয় ৰেলৱেৰ নিয়ন্ত্ৰণাধীন স্বতন্ত্ৰ কিমান কোম্পানীয়ে ৰেলৱেৰ হৈ কাম কৰি আছে? চাৰিটা অপশ্যন দি আছে, 9টা, 11টা, 15টা আৰু 20টা। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, 11টা। নেক্সট প্ৰশ্নটো দি আছে বন্ধুসকল, ৰেলৱে বৰ্ডৰ বৰ্তমান অধ্যক্ষজনৰ নাম কি? চাৰিটা অপশ্যন দি আছে, বিনয় মিট্টান, দিনেশ যাদৱ, হৰিশ মেহতা, বিক্ৰম সিংহা। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, বিনয় মিট্টান। নেক্সট প্ৰশ্নটো দি আছে বন্ধুসকল, তলৰ কণ্ঠ ষ্টেচনত 3টা গজৰ ৰেল লাইন আছে। চাৰিটা অপশ্যন দি আছে, শিয়ালদহ ষ্টেচনত, কাটিহাৰ ষ্টেচনত, শিলগুৰি ষ্টেচনত, আলিপুৰদুৱাৰ ষ্টেচনত। গতিকে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ শিলিগুৰি ষ্টেচনত। নেক্সট কুৱেশ্যনটো চাইছোঁ, নেক্সট কুৱেশ্যনটো দি আছে, ভাৰতৰ আটাইতকৈ দীঘল ৰেল দলং নেহেৰু সেতু কোনখন নদীৰ ওপৰত অৱস্থিত? বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয় বন্ধুসকল। গংগা নদী, ব্ৰহ্মপুত্ৰ নদী, সোনে নদী আৰু গোদাৱৰী নদী। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, সোনে নদী। নেক্সট প্ৰশ্নটো দি আছে, ডিব্ৰুগড়ৰ পৰা যাত্ৰা আৰম্ভ কৰা ভাৰতৰ আটাইতকৈ বেছি দূৰত্বগামী ৰেলগাড়ী বিবেক এক্সপ্ৰেছে কিমান কিলোমিটাৰ পথ অতিক্ৰম কৰে? চাৰিটা অপশ্যন দি আছে, 3715 কিলোমিটাৰ, 4715 কিলোমিটাৰ, 7315 কিলোমিটাৰ, 5713 কিলোমিটাৰ। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, 3715 কিলোমিটাৰ। নেক্সট প্ৰশ্নটো দি আছে, মধ্য ৰেলৱেৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? চাৰিটা অপশ্যন দি আছে, মুম্বাই, মুম্বাই চাৰ্চ গেট, গোৱালিয়ৰ, গোৰখপুৰ। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, মুম্বাই। নেক্সট প্ৰশ্নটো দি আছে, ভাৰতীয় ৰেলৱে প্ৰযুক্তিগত পৰামৰ্শ দিবলৈ কিমানখন প্ৰতিষ্ঠান আছে? 1, 2, 3, 4। গতিকে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, 3খন। নেক্সট প্ৰশ্নটো আছে, ভাৰতীয় ৰেলৱেৰ কাৰিকৰী আৰু বৈদ্যুতিক অভিযান্ত্ৰিক প্ৰতিষ্ঠান ক'ত অৱস্থিত? চাৰিটা অপশ্যন দি আছে, গুজৰাটত, মহাৰাষ্ট্ৰত, পশ্চিমবংগত আৰু তামিলনাডুত। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, পশ্চিমবংগত। নেক্সট প্ৰশ্নটো দি আছে বন্ধুসকল, ভাৰতবৰ্ষত চলা প্ৰথম ৰেলগাড়ীখনে কিমান দূৰত্ব অতিক্ৰম কৰিছিল? চাৰিটা অপশ্যন দি আছে, 33 কিলোমিটাৰ, 37 কিলোমিটাৰ, 34 কিলোমিটাৰ আৰু 37 কিলোমিটাৰ। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, 34 কিলোমিটাৰ। নেক্সট প্ৰশ্নটো দি আছে, যিটো ষ্টেচনত ৰেল লাইন শেষ হয় সেই ষ্টেচনটোক কোৱা হয় জংচন, অৱেচাইড ষ্টেচন, ব্লক ষ্টেচন, টাৰ্মিনেল ষ্টেচন।
গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, টাৰ্মিনেল ষ্টেচন বুলি কোৱা হয়। নেক্সট প্ৰশ্নটো দি আছে, শতাব্দী এক্সপ্ৰেছ ৰেলখন কেতিয়া শুভাৰম্ভ কৰা হৈছিল? চাৰিটা অপশ্যন দি আছে, 1984 চনত, 1988 চনত, 1990 চনত, 1985 চনত। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, 1988 চনত। নেক্সট প্ৰশ্নটো দি আছে, ভাৰতীয় ৰেলৱেৰ আটাইতকৈ দীৰ্ঘ দূৰত্ব ৰেলপথটো ক'ৰ পৰা ক'লৈ বিস্তৃত? চাৰিটা অপশ্যন দি আছে, গুৱাহাটীৰ পৰা ত্ৰিবান্দ্ৰম, ডিব্ৰুগড়ৰ পৰা কন্যাকুমাৰী, আৰু চি নম্বৰ অপশ্যন দি আছে, গুৱাহাটীৰ পৰা জম্মু, আৰু ডি নম্বৰ অপশ্যন দি আছে, ডিব্ৰুগড়ৰ পৰা আহমেদাবাদ। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, ডিব্ৰুগড়ৰ পৰা কন্যাকুমাৰী। নেক্সট প্ৰশ্নটো দি আছে, তলৰকণ্ট পূৰ্বোত্তৰ সীমান্ত ৰেলৱেৰ অধীনস্থ সংমণ্ডল নহয়। চাৰিটা অপশ্যন দি আছে, আলিপুৰদুৱাৰ, কাটিহাৰ, লামডিং আৰু জবলপুৰ। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, জবলপুৰ। নেক্সট প্ৰশ্নটো দি আছে, ভাৰতবৰ্ষত সৰ্বমুঠ কিমানটা ৰেল ষ্টেচন আছে? চাৰিটা অপশ্যন দি আছে, 5,500টা, 6,500টা, 7,500টা, 8,500টা। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, 7,500টা। নেক্সট প্ৰশ্নটো হ'ল, পূৰ্বোত্তৰ সীমান্ত ৰেলৱেৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। চাৰিটা অপশ্যন দি আছে, বঙাইগাঁৱত, কাটিহাৰ, মালিগাঁৱত আৰু ৰঙিয়াত। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, মালিগাঁৱত। নেক্সট প্ৰশ্নটো দি আছে, পূৰ্বোত্তৰ সীমান্ত ৰেলৱেৰ অধীনত কণ্ঠপথত বৰ্তমানে নেৰগজ লাইনত ৰেল চলাচল কৰে। চাৰিটা অপশ্যন দি আছে, ৰঙিয়া, মুকক্সেলেং ৰেলৱে, দাৰ্জিলিং হিমালয় ৰেলৱে, কালকা চিমলা ৰেলৱে, কাংগাৰা ভেলী ৰেলৱে। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, দাৰ্জিলিং হিমালয় ৰেলৱে। নেক্সট প্ৰশ্নটো দি আছে, ভাৰতৰ সৰ্বাধিক দ্ৰুতগতিত চলা ৰেলখনৰ নাম কি? চাৰিটা অপশ্যন দি আছে, ৰাজধানী এক্সপ্ৰেছ, বিবেক এক্সপ্ৰেছ, ভূপাল শতাব্দী এক্সপ্ৰেছ, জনশতাব্দী এক্সপ্ৰেছ। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, বিবেক এক্সপ্ৰেছ। নেক্সট কুৱেশ্যনটো হ'ল, আজিৰ লাষ্ট কুৱেশ্যন হয়, ভাৰতৰ আদৰ্শ ৰেলৱে ষ্টেচন কণ্ট? বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। ছত্ৰপতি শিৱাজী মুম্বাই, বোকাৰো, চেন্নাই চেণ্ট্ৰেল, শিয়ালদ। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ, ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, ছত্ৰপতি শিৱাজী মুম্বাই। চ' ফ্ৰেণ্ডছ, আজিলৈকে ইমানতে থাকিল। ভিডিঅ'টো চাই কেনে লাগিলে কমেণ্ট কৰি জনাব, আৰু ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি কোনোবা এটা কুৱেশ্যনত ডাউট থাকে তেতিয়াহ'লে কুৱেশ্যনটো লিখি কমেণ্ট কৰিব। থেংক ইউ।